বুজি পালা এটা আহে 4 নম্বৰ কোৱেশ্চনটোলে so that the relation r in r define in r is equal a, b a less than equal b মানে r relation to r পৰা r লৈ ডিফাইন কৰিছে a, b অৰ্ডাৰ পেয়াৰ থাকিব such that a less than equal b a b সমান বা তাতকৈ সৰু হ'ব লাগিব তেতিয়াহে ইয়াত কন্ডিশনটো হ'ব আৰু এটা ৰিফ্লেক্সিভ আৰু ট্ৰানজিটিভ খালি সিমেট্ৰিক নহয় বুলি দেখুৱাই দিব লাগে ৰিলেশনটো so that বুলি কৈছে মানে দেখুৱাব লাগে এই ৰিফ্লেক্সিভ হ'বই ট্ৰানজিটিভ হ'বই আৰু সিমেট্ৰিক নহয় বুলি দেখুৱাই দিব লাগে ওকে আমি এটা আহোঁ এই সেটটো আমাক কি দিছে সেট অফ ৰিয়েল নাম্বাৰ দি দিছিলে মানে r তাৰপিছত তোমালোকে সেইটো কাৰণে কি কৰিবা এটা চোৱা এইটো যদি তোমালোকে কেপিটেল r লিখি থৈ দিলা হয় এইটো কেপিটেল r তালে খেলিমেলি হৈ যাব সদায় মানে আমি সেইটো কাৰণে সেট অফ যিবোৰ নাম্বাৰ থাকে সেট অফ ৰিয়েল নাম্বাৰ সেট অফ নেচাৰেল নাম্বাৰ তাৰ সেইটো কাৰণে আমি এনেকৈ ডিনোট কৰোঁ তোমালোকে জানাই চাগে এইটো এনেকৈ সেট অফ নেচাৰেল নাম্বাৰ হ'লে অকল n লিখি নথওঁ এনেকৈ লিখি দিওঁ তেনেকৈ ৰিয়েল নাম্বাৰ হ'লে এনেকৈ লিখি দিওঁ তেনেকৈ মানে বুজি পাইছানে তেনেকৈ লিখা নহ'বা অকল rটো এইটো ৰিলেশ্যন বুজাই দিব তোমাৰ এইটো দিলে সেইটো বুজাব এইটো ৰিয়েল নাম্বাৰ এটা সেট হয় বুলি বুজি পাইছা এতিয়া লিখিছোঁ such that এইটো তাৰ ৰিফ্লেক্সিভ হয় নে চাওঁ লেট a belongs to a ধৰি লৈছোঁ তাহলে a, a belongs to r হ'ব কাৰণ কেলে a, a belongs to r for all a belongs to a এৰ সমান হ'ব a আৰু a সমান নহয় জানো হ'ব কণ্ডিশ্যন কি আছে a এৰ সমান হ'ব লাগিব তাতকৈ সৰু হ'ব লাগিব তাহলে a, অবভিয়াছলি r বিলং কৰিব কাৰণ a আৰু a সমান হয় r ইজ ৰিফ্লেক্সিভ হ'ব এটা তোমালোকে চোৱা আমি এটা সিমেট্ৰিকত আহিছোঁ সিমেট্ৰিকত কি ধৰিছোঁ a, b belongs to a বুলি ধৰি লৈছোঁ আৰু তাৰপিছত a, b যদি ৰিলেশ্যনত থাকে তাহলে কি কণ্ডিশ্যন হ'ল কৰিব লাগিব a bতকৈ সৰু বা সমান বা সৰু হ'ব লাগিব তেতিয়াহ'লে b aতকৈ সৰু বা সমান হ'ব পাৰিব জানো নোৱাৰে কাৰণ a bতকৈ সৰু বা সমান তাহলে b অবভিয়াছলি aতকৈ ডাঙৰ হ'ব তাহলে এইটো উল্টাটো হ'ল কৰিব জানো নকৰে সেইকাৰণে b, a ৰিলেশ্যন থাকিব জানো নাথাকে সেইকাৰণে a, b ৰিলেশ্যনটো আছে খালি b, a ৰিলেশ্যনটোত নাই সেইকাৰণে r ইজ নট চিমেট্ৰিক হৈ গ'ল বুজি পালা এটা ট্ৰানজিটিভলৈ আহোঁ ট্ৰানজিটিভত কি হ'ব লেট a, b, c তিনিটা এলিমেণ্ট এই সেটত বিলং কৰে বুলি ধৰি লৈছোঁ তেতিয়াহ'লে a, b যদি ৰিলেশ্যনত থাকে তাৰপিছত b, c যদি থাকে তেতিয়াহ'লে কি কণ্ডিশ্যন হ'ল কৰিব লাগিব a আৰু b যদি ৰিলেশ্যন থাকে তাহলে a less than equal b হ'ব লাগিব আৰু b যদি c যদি থাকে b less than equal c হ'ব লাগিব চোৱা তোমালোকে এতিয়া a bতকৈ সৰু আৰু b cতকৈ সৰু তেতিয়াহ'লে a cতকৈ সৰু হ'ব নে হ'ব বুজি পাইছানে বুজি পালে কাৰণে অলপ ইকুৱেল চিনটো অলপ আঁতৰাই দিয়া মনত ভাবি লোৱা ধৰি লোৱা মানে a bতকৈ সৰু আকৌ b cতকৈ সৰু মানে 1 to 2তকৈ সৰু আকৌ 2 to 3তকৈ সৰু তাহলে 1 to 3তকৈ সৰু হয় নে হয় ঠিক তেনেকুৱা মানে a less than equal b আৰু b less than equal c তাহলে a less than equal c হ'ব তাহলে মানে a, c belongs to r হ'ব এই কণ্ডিশ্যনটো ছেটিছফাই কৰিলে কি হয় a, c belongs to r মানে আমি এইটো ট্ৰানজিটিভ বুলি গম পাই গ'লোঁ r ইজ ট্ৰানজিটিভ বুজি পাইছা মানে এতিয়া আমি সেইটোৱে হেন্স r ইজ ৰিফ্লেক্সিভ এণ্ড ট্ৰানজিটিভ বাট নট চিমেট্ৰিক আমি প্ৰুভ কৰিলোঁ